তো ভিউয়ার্স কেন আছে আপোনালোকে বন্ধুসকল, হয়তো আপুনি নিবিচাৰে আপোনাৰ যিকোনো কল কোনোবাই ৰিচিভ কৰক। হয় বন্ধুসকল, আজিৰ পৰা আপোনাৰ কল কোনেও ৰিচিভ কৰিব নোৱাৰে একমাত্ৰ আপোনাৰ অবিহনে। বন্ধুসকল, এই অসম্ভৱ কামটো সম্ভৱ কৰিবলৈ হ'লে ভিডিঅ'টো শেষলৈ চাব। তো ভিডিঅ'টো শেষ কৰাৰ লগতে মোৰ এটা বৰ ৰিকুৱেষ্ট আছে, যদি এতিয়া আপুনি আমাৰ চেনেলটো সাবস্ক্রাইব কৰা নাই অনুগ্ৰহ কৰি সাবস্ক্রাইব কৰক আৰু কাষৰ বেল আইকনটো অন কৰক আৰু পৰৱৰ্তী আপলোডছ পাই থাকক। বন্ধুসকল, ইয়াৰ বাবে আপুনি এটা এপছ ডাউন কৰিব লাগিব প্লে ষ্টোৰৰ পৰা। জাষ্ট প্লে ষ্টোৰ অন কৰিব, প্লে ষ্টোৰ অপেন কৰাৰ পিছত আপুনি পোষ্টগ্ৰাম বুলি চাৰ্চ দিলে এই এপছটো পাই যাব। জাষ্ট ইনষ্টল কৰি ল'ব, মই অলৰেডি ইনষ্টল কৰাই আছিলোঁ। ইনষ্টল কৰাৰ পিছত অপেন কৰিব, অপেন কৰাৰ পিছত ফিংগাৰ প্ৰিণ্টছ আইকনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি আনলক উইথ ফিংগাৰ প্ৰিণ্টছ জাষ্ট এইটো অফ আছে অন কৰি দিব, আপোনাৰ কাম শেষ। তেতিয়াৰ পৰা যদি আপোনাৰ কল আহে, সকলো কল আপুনি ফিংগাৰ প্ৰিণ্টছত ৰিচিভ কৰিব পাৰিব। আপোনাৰ কল কোনেও ৰিচিভ কৰিব নোৱাৰিব। তো বন্ধুসকল, এইখিনি আছিল আজিৰ বিষয়। যদি ভিডিঅ'টো ভাল লাগে তেতিয়া এটা লাইক দিয়ক, সকলো বন্ধুসকললৈ শ্বেয়াৰ কৰক, কমেণ্ট কৰক আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰেই নাপাহৰিব। থেংক ইউ ফৰ ৱাচিং।